মোৰ চাৰিওফালে কেৱল গছ গছনি আৰু গছ গছনি আৰু গছ গছনি আৰু ইফালেও গছ গছনি গছ গছনিৰ মাজত ভিডিঅ' বনাইছোঁ চা। তো এতিয়া ব্লগটো আপোনালোকে মেইনলি উপভোগ কৰক, ব্লগটো চাওক, এইফালে ব্লগটো চাওক। এই গাইছ প্ৰথমতে সকলোকে বহুত বহুত দিছে বহুত বহুত শুক্ৰিয়া আৰু পথ মানে বেছি কৈছোঁ ধন্যবাদ জনাইছোঁ অসম চৰকাৰলৈকে, মানে অসম চৰকাৰে এটা বহুত ধুনীয়া আমাক বস্তু উপহাৰ হিচাপে দিছে, মানে আমাক মানে মানে সহায় কৰিছে, গতিকে বহুত বহুত ধন্যবাদ অসম চৰকাৰ, বিজেপি চৰকাৰ চেলুট, সদায় আপোনালোকক চেলুট দি থাকিম মামা মেইন। গতিকে কি দিছে কি নিদিছে সকলো দেখাইছোঁ, আগতে এখন কাগজ দেখাওঁ, তাৰপিছত কাগজখন চাই উঠি আৰু কৈ আছোঁ কি কি আগতে কাগজখন চাওঁ। তো এইখন হৈছে সেইখন কাগজ যিখন আপোনালোকক দেখাবলৈ যদি যদি সহায় কৰিলোঁ বাকীখিনি ফেলে দিয়ে এজন মেইন কাগজখন চাওঁ। এইখন হৈছে কাগজ, মানে এইখন আহিল অসম চৰকাৰৰ পৰা আহিছে, ফাইনেলি কালি দেউতাই আনি গ'ল, আনিছে মানে ব্লকৰ পৰা লৈ আহিল ঘৰৰ কাগজ। তো আমাৰ ফাইনেলি ঘৰ আহিলে, মানে ইমান দিন অপেক্ষা কৰি আছিলোঁ বহুত দিন, তো ফাইনেলি আহি গ'ল। দেউতাৰ দিনতো পোৱা নাই আৰু ককাৰ দিনতো চৰকাৰৰ ঘৰ পোৱা নাই, এতিয়া মোৰ দিনত অলপমান ঘৰ এটা পাইছোঁ, ভাল লাগিছে। এতিয়া মোৰ চলি পলিৰ দিনত বাৰু ময়ে বান্ধি দিম, এতিয়া বিচৰ কথা নামঘৰটো চাই এটা ভিডিঅ' চাওঁ। আপোনালোকে কাগজখন চাই এইটো গমেই পাইছে যে আচলতে এইখন কাগজ কি, আচলতে সঁচা কথা যে আমাক অসম চৰকাৰৰ পৰা ঘৰ দিছে, মানে আপোনালোকৰ থাম্বনেইল চাই ধৰিব পৰা নাছিল কি দিছে, কিন্তু এতিয়া কৈ দিলোঁ আমাক ঘৰ দিছে চৰকাৰৰ পৰা। আৰু বহুত বহুত ধন্যবাদ, কাৰণ বহুত চৰকাৰ আহিলে বহুত চৰকাৰ গুচি গ'ল, কিন্তু আমি এইটো সুবিধা কাৰো পৰা আজিলৈকে পোৱা নাছিলোঁ। গতিকে এতিয়া বহুত বহুত ধন্যবাদ জনাইছোঁ অসম চৰকাৰলৈকে, যে বিজেপি চৰকাৰলৈকে, যে আপোনাক এইখিনি সহায় কৰাৰ বাবে। আৰু আমাৰ চাৰিটা খুৰা মানে তিনিটা খুৰা আৰু আমাৰ দেউতা মানে কোনো চাকৰি নকৰে, কিন্তু চৰকাৰৰ পৰা সুবিধাও এটা বস্তু আমি পোৱা নাই আজিলৈকে। মানে মেইন কথা হৈছে কি, চৰকাৰে সুবিধা দিয়ে কিন্তু মাজতে কাটি দিয়ে, গতিকে সেইবিলাক বস্তু চব হান মানে খেত কৰ্তন কৰি বৰ্তমান আমাৰ যিখিনি নতুন নতুন পঞ্চায়তৰ মানুহ আহিছে তেওঁলোকে খুব আমাক মানে ভাল পাইছে, মানে ভাল পায়। আৰু সেইকাৰণে ফাৰ্ষ্ট 10 নং ৱাৰ্ডৰ ফাৰ্ষ্ট মানে আমাৰ গাঁৱত দুইজন আমাৰ দেউতাক নামত আৰু এজন গাঁৱৰ নামত দি দিছে ঘৰ। তো বহুত বহুত ধন্যবাদ জনাইছোঁ মোৰ ফালৰ পৰা অসম চৰকাৰলৈকে আৰু মানুহলৈকে যিসকলে আমাক ছাপোৰ্ট কৰে, তো মোক ছাপোৰ্ট কৰে সকলোকে বহুত বহুত ধন্যবাদ, এনেকৈ ছাপোৰ্ট কৰি যাব, এনেকৈ সহায় কৰি যাব। আৰু মেইন কথাটো হৈছে যে যিমানেই চৰকাৰৰ বস্তু নাপাওঁ কিয়, যিমানেই চৰকাৰৰ বস্তু নিদিয়ে কিয়, যেতিয়া নিজৰ উপাৰ্জনেৰে ঘৰ বান্ধিব নোৱাৰোঁ তেতিয়ালৈকে মই নিজকে কেতিয়াও কমফৰ্টেবল ফিল নকৰোঁ, নিজকে কেতিয়াও মই একো নাভাবোঁ। যেতিয়া নিজৰ পইচাৰে ডাঙৰ ঘৰ বান্ধিব পাৰিম সেইদিনা ভাবিম যে সঁচাকৈ মই মানুহ। গতিকে সেয়ে ক'বলৈ ভিডিঅ'টো বনাইছিলোঁ আপোনালোকক, আৰু আপোনালোকে কোনো মানে লেবেল দিয়া বুলি নাভাবিব, কাৰণ ভাল লাগিছে যে ঘৰ পকাঘৰ নাছিল, এতিয়া পকাঘৰত পাইছোঁ, ভাল লাগিছে। সেইকাৰণে মনটো অলপ আপোনালোকক কৈ দিছোঁ, সেইকাৰণে আপোনালোকক ক'বলৈ একো কথা লাজ নকৰোঁ, চব কথা কৈ দিছোঁ আপোনালোকক, যি পাৰ তাকে কৈছোঁ, ৰিজাল্ট দিব হায়াৰ ছেকেণ্ডেৰী, যদি ফেইলো কৰোঁ তথাপিও আপোনালোকক ব্লগ বনাম দেখাম। ৰ'ব, এটা কথা আপোনালোকক ক'বলৈ পাহৰি গৈছিলোঁ যে আমি বুলি নহয়, আচলতে আমি বুলি নহয় যে সকলোৱে পাব লাগে, সকলো সমান হ'ব লাগে, সকলোৱে মানে এনেকুৱা ভাৱ নাথাকিব লাগে যে কিছুমানে ঘৰ নাই, কিছুমানে আমাৰ যিসকল ঘৰ আছিল কিছুমানৰ ঘৰো নাই, তো ৰাস্তাই ঘাটে থাকে, তেওঁলোককো ঘৰ দিব লাগে, তেওঁলোকক চৰকাৰে সংস্থাপন দিব লাগে, তেওঁলোকক বস্তু দিব লাগে, সেইটো আশা কৰিছোঁ। কাৰণ সকলোৱে পাব লাগে বস্তু, শৌচালয় দিব লাগে, যান নাই, কাৰণ য' মানে বাহিৰত থাক এটা বেয়া কথাটো, তো শৌচালয় দিব লাগে, গতিকে চব বস্তু দিয়ক আৰু চৰকাৰৰ পৰা সহায় কৰক, তেতিয়াহে চৰকাৰ জীয়াই থাকিব, চৰকাৰ ভালে থাকিব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মামাই ভালে থাকিব, মানে ভাগিনকো দিয়ক চব বস্তু। তো এতিয়া শুনি আছোঁ আৰু হায়াৰ ছেকেণ্ডেৰীত বুলি কিবা বোলে ল'ৰাকো কিবা দিব, তো অনুসৰণ কৰি জনাবচোন ল'ৰাক কিবা দিব নাই, কেনে ছেকেণ্ড ডিভিজনত কিবা দিব নাই সুধি চাবচোন, আৰু মইতো ছেকেণ্ড ডিভিজনে পাম, তো মই ছেকেণ্ড ডিভিজনে পাম, ফাৰ্ষ্ট ডিভিজন নাপাং, এইটো 100% চিয়'ৰ, গতিকে দে আৰু নহ'লে ইয়াৰ দে আৰু, তো যিয়ে পাং যিয়ে কৰোঁ ভিডিঅ' বনাবলৈ মই সাজি আছোঁ, মানে ভিডিঅ' বনামেই মই, গতিকে আজিলৈ ইমানে দে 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 আৰু।